একে শাৰীতে খাপ নেউজ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বাতিলৰ দাবীত হাতে হাত ধৰি বাঘে শিয়ালে একেলগে কৰিছে প্ৰতিবাদ। এই যুদ্ধ বাওঁপন্থী সোঁপন্থী নহয়, সকলো পন্থী। এই সংগ্ৰাম আমি যে জয়ী হ'ম তাতো সন্দেহ নাই। লেফ্টখন ৰাইটখন কংগ্ৰেছে হওক, এ জি পিয়ে হওক, জনতা দলে হওক, এন চি পি, আমি একেলগে বহা নাই, হয় মিল থাকে আমাৰ। প্ৰাক্তন মুখ্যমন্ত্ৰীৰ মুখতো একেই মন্তব্য। আজি কোনো বাওঁপন্থী সোঁপন্থী নহয়, আজি সকলো একেই পন্থী। আজি গৃহমন্ত্ৰী অহাটো বাদেই বৰং আজি তেওঁলোকে ওফাদাই মাৰি কৰিছে যে কেৰেপ নকৰি কৈছে যে আমি এই আইনখন আমি পাছ কৰিম। এইটোৱে কি বুজাইছে? এতিয়া ডিক্টেটৰিয়েল এটিটিউড অসমৰ মানুহক অৱজ্ঞা কৰিবলৈ বিচাৰিছে, কিন্তু এইটো ঠিক অসমৰ মানুহক অৱজ্ঞা কৰিব নোৱাৰে। প্ৰফুল্ল কুমাৰ মহন্তৰ ভাষ্যটো একে কথা, অসম ৰক্ষাৰ স্বাৰ্থত আমি সকলো এক। আজি অসমৰ বিভিন্ন ঠাইত যি স্বতঃস্ফূৰ্তভাৱে আন্দোলন অহিংস পদ্ধতি আৰম্ভ হৈছে, এই আন্দোলনৰ ভাষা তেওঁলোকে বুজি পাব আৰু নাগৰিকত্ব সংশোধনী বিল তেওঁলোকে প্ৰত্যাহাৰ কৰিব বুলি আমি আশা কৰিছোঁ। বৃহস্পতিবাৰে দীঘলীপুখুৰীৰ পাৰত লক্ষীধৰ বৰাক্ষেত্ৰত নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 প্ৰত্যাহাৰৰ দাবীত অসম বাওঁ গণতান্ত্ৰিক মঞ্চ আৰু নাগৰিকত্ব আইন সংশোধনী বিৰোধী মঞ্চৰ প্ৰতিবাদী অৱস্থান ধৰ্মঘটৰ অংশ লৈ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইৰ স্পষ্ট দাবী, ধৰ্মৰ নামত নাগৰিকত্ব প্ৰদান মানি লোৱা নহ'ব। বিজেপি দলে এইটো হঠাতে জাপি দিছে, এইটো দেশৰ কোনো এটা আন্দোলনৰ সমৰ্থনত যে কোনোবা এটা আন্দোলনৰ সঁহাৰি দি পেলাই যে এই বিধেয়কখন কৰা উত্থাপন কৰা, সেইটোতো নহয়। অসম চুক্তি সম্পৰ্কে যি আলোচনা কৰে কৰি থাকিব, তাৰ লগত বিধেয়কখনৰ কোনো সম্পৰ্ক নাই। অসম চুক্তিৰ 6 নম্বৰ দফা কাৰ্যকৰীকৰণৰ লগত হিন্দু বাংলাদেশীৰ সংস্থাপনৰ বিষয়টো নাই কোনো সম্পৰ্ক। একেই প্ৰতিবাদী কণ্ঠ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু চিপিএমৰ বয়োজ্যেষ্ঠ নেতা হেমেন দাসৰ। এই হিন্দুত্ববাদী দৃষ্টিভংগীৰে তেওঁলোকে আজি নাগৰিকত্ব সংশোধনী বিলখন আনিছে। এই বিলখন সমগ্ৰ ভাৰতবৰ্ষৰ গণতান্ত্ৰিক পৰম্পৰাৰ বিৰোধিতা কৰিছে। দেশী নাগৰিকে এন আৰ চিত নাম সোমোৱাব বিচাৰে, তেওঁলোক হিন্দু হওক বা মুছলমান হওক, কংগ্ৰেছ দলে ইয়াৰ বিৰোধিতা কৰিব। এই প্ৰতিবাদৰ জৰিয়তে বিদেশী নাগৰিক চিনাক্তকৰণৰ সময়সীমা 1971 চনৰ 24 মাৰ্চ অটুট ৰখাৰ লগতে ধৰ্মৰ নামত নাগৰিকত্ব প্ৰদান মানি লোৱা নহ'ব বুলি একেখন মঞ্চৰ পৰাই হাতে হাত মিলাই দাবী উত্থাপন কৰিলে অগপ, কংগ্ৰেছ, বাওঁপন্থী সকলো দল সংগঠনে। কেমেৰাপাৰ্চন সঞ্জয় বৰাৰ সৈতে মৌচুমী শৰ্মা বৰুৱা, নিউজ 18, অসম নৰ্থ ইষ্ট।